ঘরে ঘরে আজিকালি আমার টাউন এরিয়া ঘরে ঘরে
เอ็กซ์เนี่ยพกตัวกับพกตัวเลยแต่ตัวนี้พกกันตัวเป็นเล็กพี่ตัวเป็นเล็กตัวนี้เป็นเล็กไม่รู้ว่าตัวเลยตัวนี้อ่ะคุณอาคมบักคลิสมาลีบานที่ไม่เจ็บเราแรกแค่เด็กที่เราตีหมดเพื่อไม่เกี่ยวআমার গছ গছনি বিলাক দেখিছে কমি কমি আহিছে সেকেন্ডত এক কিলোমিটাৰ দুই কিলোমিটাৰ গছ মানুহে কাটি কাটি গৈ আছে আৰু ভাৰতত এক সেকেণ্ডত কিলোমিটাৰ হিচাপে গছ কাটি আছে গতিকে আমাৰ এয়াৰ পলিউচনটো বেছিকৈ হ'বলৈ লৈছে গছেহে আমাৰ পলিউচন ৰোধ কৰে গছ ৰুব লাগে মানুহে ভাল ভাল গছ ৰুব লাগে বিভিন্ন ঠাইত গছৰ কাৰণে ব্যৱস্থা কৰি ল'ব লাগে গছে আমাৰ গছ থাকিলেহে আমাৰ মানুহ থাকিব গছ থাকিলেহে আমাৰ জীৱ জন্তুবিলাক থাকিব চৰাই চিৰিকটি থাকিব বেলেগ জেগাত বেলেগ জেগাত চৰাই চিৰিকটিৰ দ্বাৰাহে গছবিলাক বেলেগ হৈ যাব এতিয়া বুজি পালা প্ৰদূষণ মুক্ত যেতিয়া হ'ব আমি সদায় সুস্থ হৈ থাকিম আৰু আমাৰ পিছৰ প্ৰজন্ম আৰু সুস্থ হৈ থাকিব গতিকে তাৰ কাৰণে আমি পৰাপক্ষত গছ কেইজোপামান ৰুব লাগে পৰাপক্ষত জীৱনকালত বহুত গছ ৰুব লাগে আমাৰ জন্মদিনতো পাৰিলে এজোপা মানুহে গছ পৰাৰ ব্যৱস্থা কৰিব লাগে আৰু ইয়াকে কথাখিনি ভালকৈ বুজি লোৱাটো ভাল হ'ব গতিকে প্লাষ্টিক আজিৰ পৰা নকৰিব আমি ভালে ধুনীয়া নেপালে আমাৰ জীৱনটো আৰু বহুত চলিম বায়ু সদায় মুক্ত কৰিবলৈ চেষ্টা কৰিব লাগে ধন্যবাদ ধন্যবাদ ৰাইজ আমাৰ এখন বাতৰিকাকত প্ৰদৰ্শন আপোনালোকৰ সকলোৱে সহায় সহযোগিতা আমি নথৈ আনন্দ পালোঁ আমি বায়ু প্ৰদূষণ ৰোধ কৰিব লাগে স্থানীয় সামগ্ৰীবিলাক আমি বিভিন্ন জেগাত পেলাব নালাগে পৰাপক্ষত পেলনীয়া সামগ্ৰীবিলাক আমি য'ত পেলাব লাগে তাতে পেলাব লাগে আৰু প্লাষ্টিকবিলাকৰ সৎ ব্যৱহাৰ কৰিব লাগে কিছুমান ক্ৰাফ্টৰ বস্তু বনাব লাগে বা প্লাষ্টিকটো আমি কেনেধৰণে ব্যৱহাৰ কৰোঁ তাৰ ওপৰত চিন্তা চৰ্চা কৰিব লাগে আৰু জীৱ জন্তুবিলাক আমি সংৰক্ষণ কৰিবলৈ হ'লে প্ৰথমতে আমি গছনি ৰুব লাগিব গছ গছনি জীৱ জন্তু এইবিলাকে প্ৰকৃতিৰ লগত এটা সম্বন্ধ আছে আৰু এই সম্বন্ধটো আমি বজাই ৰাখিব লাগিব ধন্যবাদ